লিডুত ইউথ ক্লাবৰ সৌজন্যত 74 সংখ্যক স্বাধীনতা দিৱস পালন কৰা হয়। কেইমাহমানৰে পৰা ধৰি সমগ্ৰ বিশ্বৰ লগতে ৰাজ্যখনত চলি থকা মহামাৰী কৰোণা ভাইৰাছে সন্ত্ৰাস সৃষ্টি কৰাৰ সময়তে সমগ্ৰ দেশৰ বিভিন্ন স্থানত 74 সংখ্যক স্বাধীনতা দিৱস অতি আনন্দ উল্লাসৰ মাজত পালন কৰিছে। ঠিক তেনে সময়তে অসমৰ তিনিচুকীয়া জিলাৰ লিডু ইউথ ক্লাবৰ সৌজন্যত 74 সংখ্যক স্বাধীনতা দিৱস পালন কৰা হয়। স্বাধীনতা দিৱসৰ দিনটোত ইউথ ক্লাবৰ মুখ্য অতিথি হৈ পতাকা উত্তোলন কৰে লিডু বজাৰৰ নলা নৰ্দমা পৰিষ্কাৰ কৰা গণেশ দেৱনাথ নামৰ এগৰাকী চাফাই কৰ্মীয়ে, যি কাৰ্যই লিডুৰ ইউথ ক্লাবৰ এনে এটা মহান দৃষ্টিভংগী সকলোৰে দৃষ্টি আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। লিডু ইউথ ক্লাবৰ স্বাধীনতা দিৱস উদযাপন কৰা জাতীয় পতাকাখনৰ মুঠ 72 ফুট উচ্চতাত স্থাপন কৰা হয় আৰু পতাকাখনৰ দৈৰ্ঘ্য 15 ফুট, প্ৰস্থ 10 ফুটৰ। ইয়াৰ উপৰিও ক্লাবৰ সদস্যসকলে মিলি লিডু মাৰ্ঘেৰিটাৰ পৰা লেখাপানীলৈকে এক কাৰ ৰেলীৰ আয়োজন কৰিছে। তিনিচুকীয়া জিলাৰ লিডুৰ পৰা হেমন্ত ঘোষৰ ৰিপৰ্ট, অসম খবৰ।